Hello everyone, apunar sokoloke mor channel tiloi punorbar swagatam janaisu. Aji moi banam kothal gutire masor ekhon dhuniya tarkari phabilu apunarokor logot share koru. Kotike video tu apunaloke arambhoni por hekoloke sai thakibo. Prothomote moi kothal gutikhini pukar etat boil hoboloi disu aru ya maskini bhaji thuai ase aru masala hisabe moi loisu bilahi tespat pyaaz tar pisot guta jira ek chamoch আৰু আদা নহৰু মই একেলগে পিছি লৈছো আৰু দুটা শুকান জলকীয়া আৰু বাকি জিৰা ধনিয়া এখিনি মছলাটো সবে ব্যৱহাৰ কৰে এখিনি দি দিম এতিয়া কঠাল গুটিখিনি মই কুকাৰত তিনিটা হুইছেল মাৰি মই নমাই লৈছো নমাই লৈ এতিয়া এই গুটিৰ ওপৰত এখিনি যে বাকলি আছে এখিনি মই এখন কটাৰীৰে বা চুৰিৰে ধুনিয়া কৈ গুছাই লম তেতিয়া খাবলৈ ভাল হয় লগতে দেখিবলৈ ধুনিয়া হয় এখিনি গুছাই ললো মই বহুত বেছি এটা ভালকে গুছাই লব পৰা নাই কিন্তু ভালকে গুছাই লব পাৰিলে ভাল মোৰ ইমান ধৈৰ্য নাথাকিলে গতিকে অকণমান জেনে তিনি গুছাই লৈছো এতিয়া মই কেৰাহি এটা বহাই দিম কেৰাহিটো অকণমান সময় গৰম হ'ব লাগিব গৰম হোৱাত মই ইয়াতে তেলখিনি দি দিছো তেলখিনি গৰম হোৱাত ইয়াতে মই তেজপাত দুখিলা দি দিলো লগতে জলকীয়া দুটা দি দিম আপোনালোকে যদি এনেকে খোৱা নাই খাই পাইছে চাগে সবেই ৰান্ধে তথাপিতো ময়ো বনালো যেতিয়া ভিডিওটো আপোনালোকৰ লগত শেয়ার কৰিলো আৰু খাবলৈও বহুত ভাল লাগিল এতিয়া মই ইয়াতে পিয়াজখিনি দি দিলো পিয়াজ অকণমান মই হৰকৈ লৈছো পিয়াজখিনি আপোনালোকে পেষ্ট বনায়ো লব পাৰে মই লোৱা নাই এনেকৈ দিছো পিছত গেছটো মই কমাই ৰাখিছো যাতে এখিনি পটককৈ আপোনাৰ দেই নাযায় অকণমান সময় ভাজি লৈছো পিয়াজটো ৰঙচুৱা হ'ল এতিয়া মই ইয়াতে বিলাহীখিনি দি দিম বিলাহীখিনিও মই অকণমান সময় ভাজি ল'ম বিলাহী পিঁয়াজ এইখিনি পেষ্ট কৰি ল'লে ভাল হয় কিন্তু মই পেষ্ট কৰি নললোঁ এনেকৈ বনালোঁ এতিয়া মই ইয়াতে জোখমতে নিমখ দি দিম সোৱাদ অনুযায়ী নিমখ দি দিছোঁ নিমখখিনি দিয়া হোৱাৰ পিছত মই এইখিনি অকণমান ফ্ৰাই কৰি ল'ম মনত ৰাখিব মই গেছটো কমাই ৰাখিছোঁ এতিয়া মই ইয়াতে হালধি গুড়ি দি দিলোঁ আৰু জিৰা এক চামুচ দি দিছোঁ মই আৰু বেলেগ মছলা ইয়াতে নিদিওঁ কম মছলা দি পেলাই বনাইছোঁ এতিয়া মই এইখিনি ধুনীয়াকৈ অকণমান সময় ভাজি ল'ম যাতে মছলাখিনি ধুনীয়াকৈ ভজা হয় আৰু এতিয়া মই ইয়াতে পিচি থৈ দিয়া আদা নহৰুখিনি দি দিম যদি এনেকৈ খাই পোৱা নাই আপোনালোকে খাই চাবচোন বহুত ভাল লাগে খাবলৈ এইখিনি এতিয়া মই ইয়াতে কঁঠাল গুটি আৰু আলুখিনি দি দিলোঁ এতিয়া মই এইখিনি ধুনীয়াকৈ ফ্ৰাই কৰি ল'ম গেছটো মই কমাই ৰাখি এইখিনি কমেও মই 5-10 মিনিটমান সময় ধুনীয়াকৈ ফ্ৰাই কৰি ল'ম এতিয়া আঞ্জাখন দেখিছেনে বাকলিখিনি গুচাই লোৱাৰ কাৰণে ভাল লগা হৈছে ভালকৈ গুচাই ল'ব পাৰিলে আৰু ভাল হ'ল হয় কিন্তু মই গুচাই ল'ব নোৱাৰিলোঁ এতিয়া এইখিনি ভজা হোৱাত মই ইয়াতে পানী দি দিম পানীটো নিজৰ জোখমতে দি দিলেই হ'ল মই ডাঙৰ বাতি এটাৰে এক বাতি পানী দি দিছোঁ এতিয়া এইখিনি মই উতলিব দিছোঁ অকণমান সময় উতলা হোৱাত মই ইয়াতে মাছখিনি দি দিম মাছখিনি দিয়া হোৱাৰ পিছত এইখিনি মই পুনৰ উতলিব দি দিম ঢাকন নিদিওঁ ঢাকন নিদিয়াকৈ এইখিনি মই উতলিব দিছোঁ কমেও 10 মিনিটমান সময় উতলি আছে আঞ্জাখন ধুনীয়াকৈ উতলি আছে এতিয়া মই গেছটো অফ কৰি দি এইখিনি এটা বাচনত নমাই ল'ম আৰু মোৰ হৈ গ'ল কঁঠাল গুটিৰে বনোৱা মাছৰ আঞ্জাখন কেনেকুৱা পালে আপোনালোকে ভিডিঅ'টো চাই মোক জনাবলৈ নাপাহৰিব যদি ভাল লাগিছে প্লিজ মোক লাইক কমেণ্ট আৰু শ্বেয়াৰ কৰি দিব লগতে চেনেলটো ছাবস্ক্ৰাইব